এয়া আমাৰ পকা মিঠৈৰ কাৰণে গুৰ গলাই আছে। প্ৰথমতে গুৰখিনি সৰুকৈ কাটি লৈ কেৰাহীত দিয়াৰ পাছত ইয়াতে গৰু ঘিউ ঢালি দিয়া হৈছে। আৰু এতিয়া এই পকোৱা গুৰখিনি এই পিঠাগুড়িৰ লগত এনেদৰে মিক্স কৰা হৈছে। চাগে এনেদৰে মিক্স কৰিব লাগিব যেতিয়ালৈকে সম্পূৰ্ণৰূপে মিক্স নহয়। ইয়াত পিঠা অলপ পেলাই দিয়ক, পিঠা খাই যাব নহয় তাত। এতিয়া এয়া দেখিছে ভালদৰে পকা গুড় আৰু পিঠাগুড়ি মিক্স কৰাৰ পাছত এনেকৈ সৰু সৰু লাডু কৰা হৈছে। এয়াই পকা মিঠৈ আৰু, ভাল লাগে খাই, বহুত ধুনীয়া এটা সোৱাদ হয়। আৰুতো নামঘৰত দিয়া পকা মিঠৈ জানেই আৰু কিমান সোৱাদ খাবলৈ। মইতো বহুত ভাল পাওঁ এই পকা মিঠৈ।